হেল্ল' এভ্ৰিমান আশা কৰিছোঁ সকলোৰে ভাল আৰু যিহেতু নতুন বছৰ গৈছে আৰু লগতে বিহুৰো পাৰ হৈ গৈছে গতিকে মই এই ভিডিঅ'টোত আপোনালোকক এটা এনাউন্সমেণ্ট কৰিবলৈ গৈ আছোঁ যিটো আটাইতকৈ ছাৰপ্ৰাইজিং কথা হৈছে যে ৰিচেণ্টলি মই এটা ব্লগিং ৱেবছাইট ডেভলপ কৰিছোঁ আৰু এই ব্লগিং ৱেবছাইটটো মোৰ এজন ফ্ৰেণ্ড যি ৱেব ডেভলপিং আৰু ক'ডিঙত ভাল হয় গতিকে তেওঁ এক্সপাৰ্ট হয় সেই ফিল্ডত আৰু সেই লগৰজনৰ সহায়ত মোৰ এই ৱেবছাইটটো ডেভলপ কৰা হৈছে গতিকে এই ভিডিঅ'টো বেছি দীঘল নকৰি মই মাত্ৰ দুটা কথা ক'বলৈ গৈ আছোঁ যে যিহেতু মই এই ব্লগিং ৱেবছাইটটো লঞ্চ কৰিলোঁ ইয়াৰ মূল কাৰণ কি হৈছে আৰু কিয় মই এই ৱেবছাইটটো ডেভলপ কৰিছোঁ আৰু ছেকেণ্ড কথাটো হৈছে এই ব্লগিং ৱেবছাইটটো আপোনালোকে কেনেকৈ এক্সেছ কৰিব সেইটো মই ক'বলৈ গৈ আছোঁ প্ৰথমতে হ'ল যে ব্লগিং ৱেবছাইটটো এক্সেছ কৰিবৰ কাৰণে আপোনালোকে যিকোনো ক্ৰ'ম বা ব্ৰাউজাৰত যাব লাগিব যেনেকৈ গুগেল য়াহু পিং এক্সেট্ৰা ত' গুগেলত ব্ৰাউজাৰত গৈ আপোনালোকে ছাৰ্চ পাৰত টাইপ কৰিব লাগিব হিমান চুজ ব্লক ডট ফ্ৰী ডট এন এফ হিমাঞ্চ ফ্ৰী ডট এন এফ টাইপ কৰিব তাৰপিছত এণ্টাৰ দিবি দিব যেতিয়া আপোনালোকে এণ্টাৰ দিব তেতিয়া মোৰ ৱেবচাইটলৈ ৰিডাইৰেক্ট কৰি দিব আপোনালোকৰ স্ক্ৰীণত দেখিবলৈ পাইছে এইটোৱে হৈছে মোৰ নতুন ব্লগিং ৱেবচাইট ইয়াত দেখিছে চচিয়েল ৱেবচাইটত ছ'চিয়েল লিংকবিলাক দিয়া আছে যিমান চ'চিয়েল প্লেটফৰ্মত আছো যেনেকে ইনষ্টাগ্ৰাম ফেচবুক টুইটাৰ ইউটিউব আৰু লিংক ইন আৰু ৰাইট চাইডে দিয়া আছে মোৰ ইমেইল য'ত আপোনালোকে ডাইৰেক্ট কুৱাৰী কৰিব কিবা কুৱাৰী আছে বুলি আপোনালোকে ডাইৰেক্ট মোক চেণ্ড কৰিব পাৰিব ইমেইলটো দি গতিকে এই ৱেবছাইটটোত এইখিনি ডেছক্ৰিপশ্যন দিয়া আছে মোৰ বায়' দিয়া আছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এই ৱেবছাইটটোত মই এটা ভিডিঅ' প্লেইং ছেকশ্যন দিছোঁ এতিয়া এই ভিডিঅ' প্লেইং ছেকশ্যনটো কি মই ক'বলৈ গৈ আছোঁ এই ভিডিঅ' প্লেইং চেকশ্যনটোত আপোনালোকে মোৰ ইউটিউব চেনেলত আটাইতকৈ লেটেষ্ট ভিডিঅ' যিটো হয় সেই লেটেষ্ট ভিডিঅ' ইয়াত অট'মেটিকেলি ওলাই থাকিব আৰু আপোনালোকে প্লে' কৰিব পাৰে যেনেকৈ মই এতিয়া ক্লিক কৰি দিছোঁ আৰু দেখিছে যে এই ভিডিঅ'টো এই ভিডিঅ'টো হৈছে মোৰ চাই নভেল যিটো হ'ল এণ্ড্ৰিয়েট উপ মই ৰিচেণ্টলি পাব্লিছ কৰিছোঁ যদি এতিয়াও গম পোৱা নাই যে এই কথা তেন্তে আপোনালোকে নিশ্চয় ডেছক্ৰিপশ্যনত গম পাব বা মোৰ প্ৰিভিয়াছ ভিডিঅ'বিলাক চাব পাৰে এইখন মোৰ ৰিচেণ্টলি পাব্লিছ হৈ গৈছে যদি গম নাপায় তেন্তে চাব পাৰে এতিয়া তৃতীয় কথাটো হৈছে যে এই লে ইয়াৰ তলত লেটেষ্ট ব্লগ ছেকশ্যন আছে এই লেটেষ্ট ব্লগত কি হ'ব মোৰ নতুন নতুন ব্লগবিলাক আপোনালোকে এক্সেছ কৰিব পাৰিব যেনেকৈ আটাইতকৈ লেটেষ্ট ব্লগটো হৈছে এতিয়া মাঘ বিহুৰ ওপৰত যিহেতু যোৱাকালি মাঘ বিহু হৈ গৈছে গতিকে মাঘ বিহুৰ ওপৰত মই এটা ব্লগ প'ষ্ট কৰিছিলোঁ এই ব্লগটো সেইকাৰণে ইয়াৰ লেটেষ্ট ব্লগত ওলাই আছে এই ইণ্টাৰফেচটো কেৱল উইণ্ড'জত কৰাৰ কাৰণে গতিকে উইণ্ড'জৰ কাৰণে এনেকুৱা কিন্তু এণ্ড্ৰইড মোবাইলত যেতিয়া এই ৱেবচাইটটো খুলিব তেতিয়া ইয়াৰ ইণ্টাৰফেচটো বেলেগ থাকে আৰু এতিয়া সেই হেপী মাঘ বিহুৰ ওপৰত যিটো ব্লগ দিছিলোঁ সেইটো মই যদি ৰিড মোৰ টেপি দিওঁ তেন্তে তাৰ কমপ্লিট যিটো ইণ্টাৰফেচ মানে কমপ্লিট ৱেবছাইটটো ওলাই যায় স্ক্ৰীণত এতিয়া দেখিছে এইটো কমপ্লিট প'ষ্টটো আছিলে গতিকে এতিয়া মই ক'বলৈ গৈছোঁ হোম হোমলৈ গৈ আছোঁ হোমলৈ যোৱাৰ পিছত এতিয়া মই কৈছোঁ যে ইয়াত চাৰিটা ফিচাৰ আছে বৰ্তমান চাৰিটা ফিচাৰ হ'ল কি ৱেবছাইটত হোমটো টেপিলে আপোনালোকে হোম পেজত ৰিডাইৰেক্ট হ'ব পাৰিব দ্বিতীয়টো হৈছে আৰ্টিকেলছ আৰ্টিকেলছত আপুনি যেতিয়া ক্লিক কৰিব আৰ্টিকেলছত গ'লে আপোনালোকে বিভিন্ন ধৰণৰ মোৰ আৰ্টিকেলছ যিবোৰ মই প'ষ্ট কৰিবলৈ গৈ আছোঁ আপলোড কৰিবলৈ গৈ আছোঁ ফিউচাৰত সেই আৰ্টিকেলবোৰ আপোনালোকে পঢ়িব পাৰে যেনেকৈ এতিয়ালৈকে দিয়া নাই কিন্তু দিবলৈ গৈ আছোঁ ভৱিষ্যত অতি সোনকালে গতিকে আৰ্টিকেলবোৰ ইয়াত পঢ়িব পাৰিব আৰু যিবোৰ বগ ব্লগ প'ষ্ট থাকে এতিয়া ৰিচেণ্টলি দেখালোঁ বিহুৰ ওপৰত এটা ব্লগ প'ষ্ট দিছিলোঁ ঠিক তেনেকৈ প'ষ্টবিলাক চাবৰ কাৰণে প'ষ্ট ক্লিক কৰিব এইটো হ'ল থাৰ্ড ফিচাৰ এইটো হ'ল ছেকেণ্ড ব্লগ পোষ্ট আছিলে ইয়াৰ আগৰটো হৈছিলে এণ্ড্ৰিয়া টুপইনু নভেলৰ ওপৰত এইখন নভেলখন হয় এমেজন ফ্লিপকাৰ্টত এতিয়াও দিয়া আছে যদি নাজানে তেন্তে ভিডিঅ'বোৰ চাব বা ছাৰ্চ কৰিব এতিয়াই আৰু ফ'ৰ্থ ফিচাৰটো হৈছে মাৰ্চেণ্ডাইজ মাৰ্চেণ্ডাইজত কি হ'ব মই ক'বলৈ গৈ আছোঁ মাৰ্চেণ্ডাইজটো এটা কমাৰ্চিয়েল ছেকশ্যন য'ত আপোনালোকে মোৰ বিভিন্ন ধৰণৰ প্ৰডাক্ট যেনেকৈ মোৰ যিমান লমেণ্ট লিখিছোঁ বা আৰ্টিকেলছ বা ই বুকছ বা ষ্টিকাৰ্ছ বা ফেন পেজ বা বিভিন্ন ধৰণৰ প্ৰডাক্ট যিবোৰ মোৰ চেনেল ৰিলেটেড বা মোৰ পাৰ্চনেল ব্লগিং চাইডৰ ওপৰত ৰিলেটেড যিবোৰ কিবা মই আপোনালোকক কণ্টেণ্ট প্ৰভাইড কৰিছোঁ এটা মিনিমেল কষ্টত বা মই যিকোনো প্ৰডাক্ট মই যদি ইয়াত চেল কৰিছোঁ মোৰ ফালৰ পৰা সেই প্ৰডাক্টছবোৰ আপোনালোকে কোনো ৱেবচাইট ছাৰ্চ কৰি থাকিবৰ কাৰণে ডাইৰেক্ট মোৰ ব্লগিং চাইটত আহি মাৰ্চেণ্টাইজ ছেকশ্যনত আহি পাৰ্চেছ কৰিব পাৰে মোৰ চব নভেলবোৰ ইয়াত থাকিব আৰু ভৱিষ্যত মই যিকোনো যি ধৰণৰ প্ৰডাক্ট মই আপলোড কৰিবলৈ গৈ আছোঁ সেইবোৰ এই মাৰ্চেণ্টাইজ ছেকশ্যনৰ পৰা আপোনালোকে ডাইৰেক্ট পাৰ্চেছ কৰিব পাৰিব এতিয়া আকৌ হোমলৈ যাম ত' এই চাৰিটা ফিচাৰ আছিল আৰু এইটোৱেই আছিল মোৰ ব্লগিং চাইট ইয়াত ভিডিঅ' এটা প্লে' কৰি পিনে আপোনালোকে চাইমলটেনিয়াছলি চাইটটো ইউজ কৰিব পাৰে এতিয়াও যদি গম পোৱা নাই যে ব্লগিং চাইটটো কেনেকৈ এক্সেছ কৰে তেন্তে মই মোৰ ইউটিউব চেনেলে যাব পাৰি ইউটিউব চেনেলত এবাউট ছেকশ্যনত মই সাতটা লিংক দি থৈছোঁ সাতটা লিংকৰ ভিতৰত আটাইতকৈ তলৰ লিংকটো লৈ যাব লাগে তাত দি আছে ব্লগিং চাইট সেই ব্লগিং চাইটটো ক্লিক কৰিলেই হৈ গ'ল তেতিয়া আপোনালোকে ডাইৰেক্ট মোৰ ব্লগিং চাইটলৈ ৰিডাইৰেক্ট হৈ যাব ব্লগিং চাইট তথাপিও যদি কনফিউজ হৈছে যে কেনেকৈ চাৰ্চ কেনেকে বিচাৰি পাম মোৰ ব্লগিং চাইটটো আকৌ দেখাই দিছো গুগলত যাব গুগলত গৈ হিমা হিমাঞ্চ লিখিব তাৰপিছত বি এল অ' জি হিমা ব্লক ডট তাৰপিছত ফ্ৰী হিমাংশুচ ব্লক ডট ফ্ৰী আকৌ এটা ডট তাৰপিছত এন এন এফ হিমাংশুচ ব্লক ডট ফ্ৰী ডট এন এফ এণ্টাৰ টিপি এতিয়া এইটো মোৰ ৱেবছাইটলৈ ৰিডাইৰেক্ট হৈ গ'ল ত' আশা ৰাখিছোঁ আপোনালোকে গম পালে ফাৰ্ষ্ট পাৰ্টটো যে কেনেকৈ এক্সেছ কৰিব পাৰি মই ব্লগিং ৱেবছাইট এতিয়া ছেকেণ্ড পাৰ্টটোলৈ আহিছোঁ ছেকেণ্ড পাৰ্টটো হৈছে মই কিয় এই ব্লগিং চাইটটো ডেভলপ কৰিছোঁ বা ইয়াৰ মূল কাৰণটো কি চাওক ইয়াৰ মূল কাৰণটো হৈছে আমি যিহেতু জানো যে আৰ্টিকেলছ বা ব্লগ পষ্ট এটা ট্ৰেডিশ্যনেল মেথডত আমি শ্বেয়াৰ কৰোঁ যেনেকৈ আমাৰ কিবা এটা আইডিয়া আহিছে নতুন টপিকৰ ওপৰত সেই ব্লগ পোষ্টটো আমি শ্বেয়াৰ কৰিবৰ কাৰণে কিবা নিউজ পেপাৰ এজেঞ্চি বা কিবা এটা মেগাজিন এজেঞ্চিৰ লগত কণ্টেক্ট কৰিব লাগে আৰু সেই প'ষ্টটো আমি এটা মিনিমেল এটা মানে লিমিটেড অডিয়েঞ্চকহে আমি দেখাব পাৰোঁ গতিকে মই ভাবিলোঁ এনেকুৱা এটা আইডিয়া আহক কিয়না আমি আমাৰ যিবোৰ আইডিয়া থাকে বা আমাৰ যিবোৰ আৰ্টিকেলছ বা ব্লগছ থাকে সেইবোৰ আমি এটা ডিজিটেল টেক্সটলৈ ট্ৰাঞ্চফৰ্ম কৰিব পাৰোঁ ডিজিটেল ট্ৰাঞ্চফৰ্ম কৰাৰ কাৰণটো হৈছে আমি এতিয়া জেনেৰেশ্যনত মেক্সিমাম টাইম আমি স্ক্ৰীণ টাইমত স্পেণ্ড কৰোঁ যিহেতু আমি ইনষ্টাগ্ৰামত বিজি হৈ থাকোঁ নহ'লে হোৱাটছএপত থাকোঁ বা আমি ইউটিউবত থাকোঁ নহ'লে বা আমি টুইটাৰ বা ফেচবুক ইউজ কৰি থাকোঁ গতিকে মষ্ট অফ দ্য ডে' আমি কি কৰোঁ আমি ডিজিটেল মানে স্ক্ৰীণ টাইমত স্পেণ্ড কৰোঁ গতিকে আমি আমাৰ আগৰ ট্ৰেডিশ্যনেল মেথডটো একেই কনচেপ্টটো যদি আমি ডিজিটেল ফৰ্মেটত কৰিব পাৰোঁ তেন্তে নিশ্চয় এটা হায়াৰ অডিয়েঞ্চ পাম লগতে আমি নতুন নতুন ছাবস্ক্ৰাইবাৰ গেইন কৰি থাকিম ইচ এণ্ড এভ্ৰি ডে গতিকে সেইকাৰণে মোৰ যিমানখিনি আইডিয়া শ্বেয়াৰ কৰিবলগীয়া আছে বা মোৰ যিবোৰ আৰ্টিকেলছ বা ব্লগছ লিখিবলগীয়া আছে এটা ট্ৰেডিশ্যনেল মেথড ফ'ল' নকৰি আমি এটা ডিজিটেল মেথড ফ'ল' কৰিছোঁ য'ত কি আপোনালোকে জাষ্ট মোৰ এই ব্লগিং চাইটটোত লগ ৰিডাইৰেক্ট হৈ মোৰ যিমান আৰ্টিকেলছ ব্লগছ আছে এটা স্পেচতে আপোনালোকে চব পাই যাব কোনো নিউজ পেপাৰ পঢ়িব দৰকাৰ নাই কোনো আৰ্টিকেল বিচাৰি ফুৰিবৰ দৰকাৰ নাই যে মই আমুক ব্লগটো বা আমুক প'ষ্টটো বা আৰ্টিকেলটো মই আমুক মেগাজিনত ইছ্যু নাম্বাৰ ভলিউম নাম্বাৰ আমুকত দিছিলোঁ কোনো দৰকাৰ নাই বিচাৰি ফুৰিবলৈ জাষ্ট মোৰ ব্লগ এই ৱেবচাইটটো মনত থ'লেই হ'ল হিমাঞ্চ ব্লগ ডট ফ্ৰী ডট এন এফ আৰু তাত মোৰ আৰ্টিকেলছ প'ষ্ট বিভিন্ন ধৰণৰ টপিক ৰিলেটেড লাইক টু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ স্পেচ টেকন'লজি বা আমি মডাৰ্ণ ৱৰ্ল্ডত যিবোৰ ইন'ভেশ্যন বা নতুন ষ্টাৰ্টআপ আছে সেইবোৰৰ ওপৰত মই কিছুমান আৰ্টিকেল লিখিব বিচাৰোঁ আৰু মই মোৰ অডিয়েঞ্চক শ্বেয়াৰ কৰিব বিচাৰোঁ কিন্তু ডিউ টু লেক অফ মিনছ অফ কমিউনিকেশ্যন মই সেইবোৰ শ্বেয়াৰ কৰিব নোৱাৰোঁ গতিকে এইটো এটা মিনছ অফ কমিউনিকেশ্যন হয় যিটো এটা ইফেক্টিভ হয় আৰু মই ভাবোঁ এই মেথডটো আটাইতকৈ লাইবেল হয় কাৰণ আমি বিভিন্ন মষ্ট অফ দ্য টাইম আমি স্ক্ৰীণ টাইমত ইউজ কৰোঁ গতিকে সেই স্ক্ৰীণ টাইমৰ ফিফটিন আৱাৰ্ছ ফ'ৰ্টিন আৱাৰ্চ স্ক্ৰীণ টাইমত আপোনালোকে যিটো টাইম স্পেণ্ড কৰে তাৰ এটা ছেকশ্যনো যদি আপোনালোকে এই ব্লগিং চাইটটোত গৈ আপোনালোকে মোক টাইম দিয়ে তেন্তে মই ভাবোঁ সেইটো মোৰ কাৰণেও ভাল হ'ব লগতে আপোনালোকৰো কাৰণে লাভদায়ক হ'ব যিহেতু মই ইয়াত বিভিন্ন ধৰণৰ ছাইন্সৰ ৰিলেটেড বা বিভিন্ন ধৰণৰ মডাৰ্ণ ৱৰ্ল্ডত যিবোৰ টেকন'লজি ইন'ভেশ্যন ষ্টাৰ্টআপ বা বিভিন্ন ধৰণৰ যিবোৰ ভাল বস্তু যিবোৰ আমি জানো নলেজেবল বস্তু যিবোৰ আমি জানিব লাগে আমি এটা দুটা নলেজ গেইন কৰিছোঁ সেই নলেজটো যদি আমি আৰু আনক শ্বেয়াৰ কৰিব পাৰোঁ তেন্তে আমাৰ কাৰণে ক্লেৰিটি এটা আহে গতিকে সেই ক্লেৰিটী আনিবৰ কাৰণে মই বিভিন্ন ধৰণৰ আৰ্টিকেলছ আৰু ব্লগ শ্বেয়াৰ কৰিব বিচাৰোঁ সদায় কিন্তু যিহেতু মোৰ এটা মিনছ অফ কমিউনিকেশ্যন নাই তাৰ কাৰণে মই শ্বেয়াৰ কৰিব নোৱাৰোঁ গতিকে সেয়েহে এই ব্লগিং চাইটটো এটা মিনছ অফ কমিউনিকেশ্যন হয় যাৰ দ্বাৰা মোৰ বিভিন্ন ধৰণৰ ভৱিষ্যত আৰ্টিকেলছ পোষ্ট যিবোৰ মই আপলোড কৰিম সেইবোৰ মোৰ অডিয়েঞ্চ বা মোৰ ফলোৱাৰছ বা মোৰ যিবোৰ ছাবস্ক্ৰাইবাৰ্চ আছে সেইবোৰে এক্সেছ কৰিব পাৰে গতিকে সেইটোৱে আছিল মই আৰ্লিয়াৰ প্ৰিভিয়াছলি এটা ভিডিঅ' আপলোড কৰিছিলোঁ যিটো ইংলিছত আছিল কিন্তু মই জানো মেক্সিমাম অফ দ্য ছাবস্ক্ৰাইবাৰ্ছ বা মোৰ মেক্সিমাম অডিয়েঞ্চ যিহেতু আছাম বেছ হয় বা আছামিজ মাদাৰ টাঙৰ পৰা বিলং কৰে গতিকে সেয়েহে মই ভাবিলোঁ এটা আছামিছতো ভিডিঅ' এটা বনাই দিওঁ যাতে মোৰ আছামিজ অডিয়েঞ্চবিলাকে গম পায় গতিকে সেয়েহে আছিল এই ব্লগিং চাইটৰ ওপৰত আৰু কিয় মই এই ব্লগিং চাইটটো বনাইছোঁ মই আশা ৰাখোঁ যে আপোনালোকে এটা ছেকশ্যন টাইম যদি দিব পাৰে মোৰ এই ব্লগিং চাইটটোত আপোনালোকে বহুত লাভদায়ক হ'ব গতিকে আপোনালোকে জানিলে যে মোক কেনেকৈ ব্লগিং ৱেবছাইটটো এক্সেছ কৰিব ষ্টিল এতিয়াও যদি আপোনালোকে গম পোৱা নাই তেন্তে আকৌ দেখাই দিছোঁ গুগলত যাব কিমান চুইচ ব্লগ ডট ফ্ৰী ডট এন এফ এণ্টাৰ দিয়া আহি গ'ল ঠিক আছে গতিকে আশা ৰাখিলোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে এটা ইণ্টাৰেষ্টিং হ'ল বা লাভদায়ক হ'ল ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবলৈ নেপাহিব ধন্যবাদ